Hello everyone. In our last class, we have discussed about composition function of two functions. Okay. Last class we class 12 or our 1.3 exercise. We have discuss kori so etia ami discuss korim tar pisor part khini. So etia class to ami sam oneness of composition of functions and ontoness of composition of functions. Ekhinte mo ko tumalkor first year ot jitu function buli chapter ase hetu mo already pohalu tar one function onto function pohua hoisile jodi tumalke pahori goisa tetiale description box ot mo link to di disu ebar goi sai loba tetia composition function or one aru onto to bujibole easy paba ঠিক আছে তো এতিয়া আমি ইয়াৰ আগৰ ক্লাছটোত আৰু আমি কমিউটেটিভ প্ৰপাৰ্টিটো ডিসকাস কৰিলো কম্পোজিশন ফাংচনৰ চাই লবা হেতু মই ডেসক্ৰিপচন বক্সত দি দিছো তো এতিয়া আমি স্টাৰ্ট কৰো তো এখিনি আমি ডিসকাস কৰিলো কম্পোজিশন ফাংচন কেনেকৈ কৰে যে এটো f ফাংচন আছিলে f is from a to b and function g is from b to c তো আমাৰ কি হ'ব b to কমন আছিলে দুইটাত গতিকে দুটা ফাংচনৰ কম্পোজিশন কৰিবলৈ হলে কি হয় ফাৰ্স্ট ফাংচনৰ যেটো কোডমেইন থাকিব এন্ড সেকেন্ড ফাংচনৰ কাৰণে হেতু ডমেইন হ'ব লাগিব তেনেকুৱা ফাংচন বিলাকে আমি কম্পোজিশন কৰিব পাৰো ঠিক আছে তো এটো তাৰ ডেফিনিশন দিয়া আছিল এতিয়া আমি আহি যাও কম্পোজিশন ফাংচন এটা ওৱান ফাংচন হ'ব পাৰিবনে যদি তোমাৰ ইন্ডিভিজুৱেল ফাংচন কিটা যদি ওৱান থাকে that means if f is a function from a to b and g is a function from b to c such that both f and g are one function it is given etu part tumalkor dia ase then we have to prove that composition of these two function that means g composition f is also one to ami je one function pohisilu tar definition ki asile enoka asile je if f is one function this means that f of x1 equal to f of x2 implies x1 equal to x2 এটো হৈছে one ফাংচনৰ থিওৰিটিক্যাল ডেফিনিশন আৰু এটো মই one ফাংচন পঢ়াতে কেবাবাৰো কৈছো এই বস্তুটোৱে কি মিন কৰে তো এবাৰ গৈ চাই লবা তথাপিও যদি বুজি নোপোৱা নিচিনা লাগে কমেন্ট সেকশনত কমেন্ট কৰিবা তেতিয়া মই আকবাৰ বুজাই দিম তো এতিয়া তা মানে f যদি one ফাংচন হয় তেতিয়া হলে আমি এটো বস্তু ডাইৰেক্টলি ইমপ্লাই কৰিব পাৰো যে f of x1 equal to f of x2 implies x1 equal to x2 বা এটা ফাংচন যদি 1 বুলি প্ৰুফ কৰিবলৈ কয় তেতিয়া আমি কি কৰো f of x1 equal to f of x2 বুলি আমি এজিউম কৰি লও লৈ আমি প্ৰসিড কৰিলে লাষ্টত x1 equal to x2 বুলি দেখাই দিব লাগে জি পাইছা তেতিয়া হলে এতিয়াটো আমাক g কম্পোজিশন f ফাংচনৰ কথা কৈছে g কম্পোজিশন f11 দেখাব লাগে তেতিয়ালে প্ৰসিডিউৰটো সেম হ'ব f11 দেখাবৰ কাৰণে আমি যে এজিউম কৰো যে f of x1 equal to f of x2 এই x1 x2 কিটা কি হয় x1 and x2 are elements of domain of the function f এই x1 আৰু x2 কিটা ফাংচনটোৰ ডমেইনৰ এলিমেন্ট আমি লওঁ আৰু লাষ্টত আমি দেখাই দিউ যে সেই x1 আৰু x2 কিটা আসলতে একেটা এলিমেন্টে হয় কাৰণ দুটা বেলেগ বেলেগ এলিমেন্টৰ ইমেজ একে হবটো নোৱাৰিব ওৱানত গতিকে এটাই পসিবিলিটিজ আছে যে হে দুটা একে দুইটা আসলতে একেটা এলিমেন্টে মিন কৰিছে বুলি লাষ্টত আমি দেখাই দিউ তো এতিয়া আমাৰ ফাংচনটো হৈছে জি কম্পোজিশন f গতিকে সেই ফাংচনটোৰ লগতো আমি ইয়াত এলিমেন্ট এটা লিখিব লাগিব সেই এলিমেন্টটো কাৰ এলিমেন্ট লিখিম জি কম্পোজিশন f ৰ ডমেইনৰ এলিমেন্ট এটা লম হল আমি ধৰি ললো যে x1 জি কম্পোজিশন f ৰ ডমেইনত x1 আছে বুলি ললো আৰু এফালে কি বুলি লম তাত জেনেকে আমি f of x1 equal to f of x2 লৈ লও ইয়াতো আমি এনেকে লম জি কম্পোজিশন f of x1 equal to জি কম্পোজিশন f of x2 আৰু আমাৰ এইম টু কি লাষ্টত আমি কি দেখাব লাগিব আমি দেখাব লাগিব x1 equal to x2 হৈ গল তো এতিয়া কম্পোজিশন ফাংচনৰ ডেফিনিশন কি আছিল আমি আগৰ ক্লাছত পঢ়িছিলো কম্পোজিশন ফাংচনৰ ডেফিনিশন আছিল এনেকে কম্পোজিশনটো এই মাজৰ কম্পোজিশন সাইনটো উঠি যায় তাৰ জাগাত ব্ৰেকেট আহে g f of x1 equal to g f of x2 হৈ গল এতিয়া কিন্তু তুমি দুই পিনৰ পৰা g টো এনে উঠাই দিব নোৱাৰিলা হাতেন আমি g আকৌ কাৰণ g লগত এখিনি মাল্টিপ্লাই হৈ থকা নাইতো এই বস্তুখিনি g লগত মাল্টিপ্লাই হৈ থকা নাই কিন্তু গতিকে এই বস্তুটো বহুতে কনফিউজন কৰে কাৰণে মই কৈ দিছো তো আমি কথা নাই বতৰানে g টো দুপিনৰ পৰা উঠাব নোৱাৰিলো হেতেন কিন্তু এতিয়া পাৰিম কিয় পাৰিম because in our question it is given that g is one function
জি ইজ ওৱান ওৱান ফাংচন আমি যদি এটা ফাংচন এফ তাৰ লগত ব্ৰেকেটত যদি এক্স লিখিছোঁ ই কি মিন কৰে এই ব্ৰেকেটত লিখা পাৰ্টটোৱে সেই ফাংচনটোৰ ডমেইনৰ এলিমেণ্ট মিন কৰে সেইটোতো আমি অলৰেডি বহুতবাৰ কৈছোঁ তেতিয়াহ'লে জিটোতো ইয়াত এটা ফাংচন হয় জি ফাংচন হয় তো জিৰ লগত ব্ৰেকেটত আমি কি লিখিছোঁ এইপিনে এফ অফ এক্স ওৱান লিখিছোঁ এইপিনে জিৰ লগত ব্ৰেকেটত কি লিখিছোঁ এফ অফ এক্সটো লিখিছোঁ আৰু ব্ৰেকেটত লিখা এলিমেণ্টকেইটাই কি মিন কৰে সেই ফাংচনটোৰ ডমেইনৰ এলিমেণ্ট মিন কৰে ডেট মিনছ এফ অফ এক্স ওৱান আৰু এফ অফ এক্স টু এই দুটা হৈছে জিৰ ডমেইনৰ এলিমেণ্ট এগেইন চিন্স জি ইজ ওৱান ওৱান ফাংচনৰ ডেফিনেশ্যনত কি আছিলে যে ইফ এফ ইজ ওৱান ফাংচন দেন এফ অফ এক্স ওৱান ইকুৱেল টু এফ অফ এক্স টু থাকিলে তাৰ পৰা আমি এক্স ওৱান ইকুৱেল টু এক্স টু পাই যাওঁ গতিকে চিন্স জি ইজ ওৱান ফাংচন দেয়াৰফৰ আমি জি উঠাই তাৰ এলিমেণ্টকেইটা ইকুৱেল বুলি কৈ দিব পাৰিম তো এফ অফ এক্স ওৱান ইকুৱেল টু এফ অফ এক্সটো আমি এনেকৈ পাইছোঁ হ'ল এগেইন ইন কুৱেশ্যন ইট ইজ অলছ' গিভেন ডেট এফ ইজ ওৱান ফাংচন কুৱেশ্যনত আকৌ এইটোও দিছে যে এফো ওৱান ফাংচন তেতিয়াহ'লে এফ অফ এক্স ওৱান এতিয়া আমি যিটো লাইন পাই থৈছোঁ এফ অফ এক্স ওৱান ইকুৱেল টু এফ অফ এক্স টু তাৰ পৰা আমি কি ইমপ্লাই কৰিব পাৰিম আমি ইমপ্লাই কৰিব পাৰিম যে এক্স ওৱান ইকুৱেল টু এক্স টু বিকজ এফ ইজ ওৱান ফাংচন গতিকে গতিকে ডমেইনৰ এলিমেণ্টকেইটা ইকুৱেল হৈ যাব এক্স ওৱান ইকুৱেল টু এক্স টু বুজি পালে তো আল্টিমেটলি আমি কি পালোঁ যে জি কম্পজিশ্যন এফ অফ এক্স ওৱান equal to z composition f of x2 implies that x1 equal to x2 that means z composition f is a 1 function হৈ গ'ল তো 1 ফাংচনৰ ডেফিনেশ্যনটো ছেটিছফাই কৰিলে গতিকে এইটো 1 ফাংচন ইয়াত মই প্ৰুফটো দি থৈছোঁ এবাৰ চাই ল'বা ঠিক আছে তো এইটো বুজি পালা বুলি ধৰিলোঁ নেক্সট আমি আহি যাওঁ এইটো অন টু ফাংচন এতিয়া ইফ ইউ আৰ গিভেন ডেট এফ ফ্ৰম এ টু বি এণ্ড জি ফ্ৰম বি টু চি আৰ টু অনটো ফাংচন যদি তোমাক দিয়া আছে যে এফ এটা অনটো ফাংচন জি ইজ এ অনটো ফাংচন তেতিয়াহ'লে জি কম্পজিশ্যন ফাংচনটো অনটো ফাংচন হ'বনে যদি তোমাক এইটো দিয়া থাকে তেতিয়া কি হ'ব আমি চাওঁ এতিয়া মনত পেলাব লাগিব অনটো ফাংচনৰ ডেফিনেশ্যন কি আছিলে যে এইটো আমাৰ এনে এটা ফাংচন যেনিবা দেখালোঁ এফ এফৰ যেনিবা ডমেইনত এক্স আছে বুলি ক'লোঁ ক'ৰ ডমেইনত আমি ৱাই আছে বুলি ক'ব পাৰোঁ ৱাই মানে আমাৰ এফ অফ এক্স তো এফ অফ এক্সটোক হয় নাই কাৰণ ইয়াত এক্স থাকিলে ফাংচনটো যদি এফ হয় তো ইয়াৰ ইমেজটো এফ অফ এক্স হয় আৰু এফ অফ এক্সক আমি ৱাই বুলি কওঁ তো ইফ যদি এফ যদি অনটো ফাংচন হয় তেতিয়াহ'লে একৰ্ডিং টু দ্য ডেফিনেশ্যন অফ অনটো ফাংচন উই মাষ্ট হেভ এফ অফ এক্স ইকুৱেল টু ৱাই অনটো ফাংচনৰ ডেফিনেশ্যন কি কোডমেইন আৰু ৰেঞ্জ ইকুৱেল হয় গতিকে তাৰমানে এফ যদি অনটো ফাংচন হ'বলৈ হয় তো এফৰ কোডমেইনত যিমানবিলাক ৱাই আছে চবৰে কাৰণে আমি এটা প্ৰি ইমেজ পাব লাগিব আৰু ৱাইৰ প্ৰি ইমেজ ইয়াত কি হ'ব এক্স হ'ব গম পাইছে গতিকে চব ৱাইৰ কাৰণে আমি এটা এক্স পাব লাগিব সেইকাৰণে আমি লিখিছোঁ যে এফ অফ এক্স ইকুৱেল টু ৱাই হৈ গ'ল এইটো অনটো ফাংচনৰ ডেফিনেশ্যন তোমালোকে চাই ল'বা এইখিনি এবাৰ তো এতিয়া আমি এই কুৱেশ্যনটোলৈ আহোঁ ইয়াত আমি কি প্ৰুফ কৰিব লাগে উই আৰ টু প্ৰুভ ডেট জি কম্পজিশ্যন এফ ইজ অনটো ফাংচন এতিয়া জি কম্পজিশ্যন এফৰ ডমেইন হৈছে এ কোডমেইন হৈছে চি হৈ গ'ল তো জি কম্পজিশ্যন এফ যদি অনটো ফাংচন হ'বলৈ হয় তেতিয়াহ'লে উই আৰ টু প্ৰুভ ডেট জি কম্পজিশ্যন এফ অফ ইয়াত এটা এলিমেণ্ট ল'ম সেই এলিমেণ্টটো ক'ৰ ল'ম আমি যে এফ অনটো দেখাবলৈ হ'লে এফ অফ ইজ ইকুৱেল টু ৱাই বুলি দেখাব লাগে এই এক্সটো কাৰ এলিমেণ্ট আছিলে এফৰ ডমেইনৰ এলিমেণ্ট আৰু ৱাইটো এফ ফাংচনটোৰ কোডমেইনৰ এলিমেণ্ট গতিকে জি কম্পজিশ্যন এফৰ এতিয়া ডমেইন কি হয় এ হয় গতিকে এত থকা এলিমেণ্ট এটা যদি আমি এক্স বুলি কওঁ তো ইয়াত এক্স আহিব আৰু মাজতটো এটা ছেট বি আছে নহয় সেই বিটো ইয়াত আছে বাৰু সেই বিটো এতিয়া আমি নেগলেক্ট কৰি থৈছোঁ চিত থকা এলিমেণ্টটো যদি জেড বুলি কওঁ আমি ইয়াত ইকুৱেল টু জেড বুলি পাবগৈ লাগিব মানে আমি এতিয়া দেখাব লাগে যে জি কম্পজিশ্যন এফ ইজ অনটো ফাংচন ইফ জি কম্পজিশ্যন এফ অফ এক্স ইকুৱেল টু জেড এই এক্সটো কাৰ এলিমেণ্ট হ'ব জি কম্পজিশ্যন এফৰ ডমেইনৰ এলিমেণ্ট ইয়াত জি কম্পজিশ্যন এফৰ ডমেইন হৈছে এ তাৰমানে এক্স ইজ এলিমেণ্ট অফ এ আৰু জেডটো কি হ'ব জি কম্পজিশ্যন এফৰ কোডমেইনৰ এলিমেণ্ট ইয়াত জি কম্পজিশ্যন এফৰ কোডমেইন হৈছে চি তাৰমানে জেডটো চিৰ এলিমেণ্ট হৈ গ'ল এতিয়া আমি প্ৰুফ কেনেকৈ কৰিম আমাৰ যিটো গিভেন পাৰ্ট আছে সেই পাৰ্টটো ইউজ কৰি আমি প্ৰুফ কৰিম ঠিক আছে তো ফাৰ্ষ্টত আমি এতিয়া চালোঁ যে আমাক এফ এটা ফাংচন দিছে এফ ইজ আ ফাংচন ফ্ৰম এ টু বি এইটো এফ হ'ল তো ইয়াত থকা এলিমেণ্টখিনি আমি এক্স বুলি ল'লোঁ ইয়াৰখিনি ৱাই বুলি ল'লোঁ আৰু চিত থকাখিনি আমি জেড বুলি ল'লোঁ এইখিনি বিৰ পৰা চিলে ফাংচনটো জি হৈ গ'ল তো এনেকৈ যদি আমি লৈ লওঁ একৰ্ডিং টু দ্য কুৱেশ্যন এফ ইজ অন টু ফাংচন
Therefore, by following the definition, we may write f of x equal to y. এনেকৈ লিখিব পাৰিম because f is onto এইটো দিয়া আছে গতিকে f of x equal to y বুলি আমি লিখিব পাৰিম similarly it is also given that g is an onto function তেতিয়াহ'লে আমি g আৰু g কাৰণে ডমেইনটো b হয় b থকা এলিমেন্ট y হয় তো gy equal to g কোডোমেইন c হয় c থকা এলিমেন্ট z হয় গতিকে z লিখিব পাৰিম তাৰমানে আমাৰ হাতত এতিয়া দুটা ইকুৱেশ্যন আছে এটা হ'ল f of x equal to y এটা হৈছে gy equal to z হৈ গ'ল এইখিনিলৈকে আমি বুজিলো and we need to prove that g composition f of x equal to z আমি হেতু দেখাব লাগিব তেতিয়াহলে বাই ডেফিনেশন ফলো কৰিলে আমি কি পাম কম্পোজিশনৰ ডেফিনেশন মতে আমি এটো এনেকৈ পালো x to কি হ'ব x to হৈছে g composition f of domainৰ element that is x belongs to capital A হৈ গ'ল এতিয়া f of x মানে আমি কি পাই থৈছিলো এইমাত্ৰ f of x মানে আমি y পাই থৈছিলো গতিকে f of x ৰ জায়গাত আমি y পুট কৰি দিলো আৰু gy মানে কি পাই থৈছো gy মানে আমি z পাই থৈছো because g is also onto function তাৰ মানে আমি আলটিমেটলি কি পালো g composition f of x equal to z পালো that means কি proof হল that means g composition f is onto function এটো proof হৈ গ'ল হবনে তো এইখিনি বস্তুকে মই ইয়াত লিখি দিছো এবাৰ চাই লবা যদি কিবা কিবি কনফিউজন আছে কমেন্ট সেকশনত কমেন্ট কৰিবা ভাল লাগিছে যদি লাইক এটা কৰিবা শেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰিবা ঠিক আছে তেতিয়াহলে আমি অতি সোনকালে লগ পাম আমাৰ নেক্সট ভিডিওটো থ্যাংক ইউ